ডাঙৰ কথা নহয় ভোলা মানুহ অলপ আপডেট হৈ থাকিব লাগে ঐ হোৱা দেখিলি নাই ফুচকা ওলাই আহিছে বোলো আকৌ ফুচকা খাওঁ গৈ ঐ জুৰি খাবলৈতো মন গৈছে কিন্তু মই যে পইচা অনা নাই মোৰ ওচৰত পঞ্চাছ টকামান আছে দহ টকা দহ টকা খাই লওঁ বোল গোটেইকেইটাই ঐ ভোলা শুনচোন ফুচকা নালাগে নেকি খাবলৈ এইখিনি কোৰ কোৰ পৰা বা লেতেৰা পানী লৈ আহিছে এইবোৰ হাইজেনিক নহয় আৰু আমাৰ বেমাৰ হ'ব পাৰে নালাগেচোন খাবলৈ বেলেগ বস্তু খামগৈ ব'ল মইহে খাম বুলি কৈছোঁ খালেই হ'ল দেখোন কি গেলা পানী বুলি কেনে কৈ আছোঁ ব'ল ব'ল সদায় এনেকৈ খাই আছোঁ চবে খাওঁ জানো ঐ ফেদা ৰাখোঁ কিন্তু চিন্তু নাই ফুচকা ওলাগৈ ক'ৰবাত পাবগৈ ব'ল ব'ল সোনকালে যাওঁ

গোলগপ্পা পানী পুৰি খুৱাম দাদা মোক খটা মিঠা পুৰা ভালকৈ মিক্স কৰি এটা পাপৰি চাট বনাই দিয়ক না মোৰ পানী পুৰি ইমান খাবলৈ মন যোৱা নাই আৰে কি চিন্তা কৰিছা মই পাপৰি চাতো বনাই দিম আৰে তোমালোকে ফুচকা খোৱা এটা খোৱা নাই ৰখি আছা কিয় কোৱা কোৱা মোৰ ফুচকা খাই কেনেকুৱা লাগে নেকি কি হৈছে তোৰ তই চিন্তা নকৰিবি তোৰ ওচৰলৈকে লৈ গৈছো নেকি ভালে ভালে গাড়ীটো উঠো ইমান ফুচকাৱালা হয় ইটো আমি পঠোৱাৰ কাৰণে ই আহিছিলে ধৰিবৰ কাৰণে তই জালত ফচি গলি এতিয়া যাবি নে ইয়াতে তোক খতম কৰিম খোৱা কি দাঁত বাকী কেইটাক লৈ আন কি পয় লগাটোৰ নিচিনা পৰি আছ একেবাৰে আমাৰ সোপা ধৰা ঘাটিতে হবিগে বল বল

ৰচোন মই তাৰ লগৰকেইটাৰ ঘৰলৈ ফোন কৰি চাওঁ চবকে অ আমাৰ খেপোৱা আপোনালোকৰ ঘৰলৈ গৈছিলে নেকি বাৰু আজি খেলিবলৈ অ নাই যোৱা অ তাকে খেপক বিচাৰি পোৱা নাই আকৌ কি নিকি জুৰি হাঁহো নাই অ এইটোতো বহুত ডাঙৰ কথা হৈছে দেখোন অ ৰ'ব দেই কিবা এটা চিন্তা কৰিব লাগিব দেখোন মই এইফালে ভেদেলাহঁতৰ ঘৰলৈ ফোন এটা কৰি চাওঁ ৰ'ব অ' খে পৰমা শুনিছা এই নিকি জুৰি হাঁহটো ঘৰত নাই বোলে আমাৰ খেপও নাই আৰু কোন বাকী থাকিলে ভোলা আৰু ভেদেলাহে সিহঁতকো খবৰ এটা কৰি চাওঁ বুজিছা হেল্ল' এইটো ভেদেলাহঁতৰ ঘৰত লাগিছে নেকি বাৰু অঁ হয় হয় মই এই খেপৰ দেউতাকে কৈছিলোঁ অঁ আমাৰ যে খেপ নাই আকৌ ঘৰত আৰু সেইফালে বোলে নিকি জুৰিহঁতো ঘৰত নাই এই আপোনালোকৰ ঘৰলৈ গৈছিলে নেকি বাৰু আমাৰকেইটা নাই যোৱা ন কি আপোনালোকৰ ল'ৰাটোও নাই অঁ সেইটো ডাঙৰ কথা হৈছে অঁতো অঁ মই চবৰে পৰা ফোন কৰি আছোঁ কোনো ঘৰত নাই দেখোন অঁ অঁ একেলগে আছে নেকি সিহঁতি য'ত থাকিলেও হ'ব বাৰু দিয়ক এতিয়া ভোলাহে বাকী আছে ভোলাহঁতৰ ঘৰলৈ ফোন এটা কৰিছা নিশ্চয় সিহঁতৰ ঘৰতে আছে বুজিছা পেদেলাহঁতৰ ঘৰতো নাই এতিয়া ভোলাই বাকী থাকিলে আৰু নিশ্চয় সিহঁতৰ ঘৰতে হ'ব ৰ'বা তুমি চিন্তা কৰি নাথাকিবা এক্সকিউজ নি শুনকচোন ইফালে অঁ কওকচোন বাৰু এইয়া খেপৰে ঘৰ নেকি বাৰু অঁ হয় হয় আচলতে মই কথা পাত আহিছিলোঁ এই আমাৰ ল'ৰা ভোলা যে সি দিনৰ পৰাই ঘৰত নাই খেলিবলৈ ওলাই গৈছিলে এতিয়াতো সন্ধিয়া হৈ আহিলে কিন্তু ঘৰলৈ উভতিয়ে অহা নাই সেইকাৰণে মোৰ চিন্তা হ'ল বিচাৰি আছিলোঁ নিকি জুৰি ফেদালাহঁতৰ ঘৰলৈ সোমালোঁ ক'তোৱেই নাই লাষ্টত বাকী থাকিল আপোনালোকৰ ঘৰটো সেইকাৰণে খেপৰহঁতৰ ঘৰটো কোনটোনো বুলি বিচাৰি বিচাৰি সুধি সুধি এতিয়া ওলাইছোঁহি ইয়াত আছে নেকি বাৰু তাহাঁতে খেপৰ আমাক ৰ'বাচোন এতিয়া কান্দা কটা কৰি নাথাকিবা এইটো চিন্তাৰ বিষয় হয় আমি ধৈৰ্য ধৰিব লাগিব শুনিছে আপোনাক কথা এটা কওঁ আমাৰ ল'ৰাকেইটা যে আচলতে নিৰুদ্দেশ হৈছে কাৰো ঘৰতে কোনো ল'ৰা ছোৱালী নাই যোনকেইটা সদায় একেলগে থাকে গতিকে এইটো এটা বহুত ডাঙৰ বিষয় হৈ পৰিছে আমি ততাতৈয়াকৈ কিবা এটা প্লান বনাব লাগিব ক'ত গ'ল আচলতে ক'ৰ পৰা নাইকিয়া হ'ল কি হ'ল উৎপোচ কৰিব লাগিব মোৰ বাৰু নিজৰ আছে বাৰু পাটনাৰ আমি থানাৰ পৰা লৈ যাম কিবা এটাটো কৰিবই লাগিব সোনকালে মোৰ ল'ৰাটোক বচাই লওক মোৰ ল'ৰাটোক বচাই লক প্লিজ মই কত বিচাৰি যাওক মোৰ একো উপায় নোহোৱা হৈছে সেইফালে তো মাকৰ কান্দি কান্দি অৱস্থাই বেয়া মই ক'ৰ পৰা লৈ আহো বাৰু ল'ৰাটোক শুনিছে ভোলাৰ দেউতাক উঠক উঠক এতিয়া কন্দা কটা কৰি লাভ নাই এতিয়া আমি প্লান বনোৱাৰ সময় আপুনি এতিয়া ঘৰলৈ যাওক আৰু ভোলাৰ মাকক বুজাওকগে মই বাৰু কিবা এটা প্লান ভাবিম আৰু থানাতো খবৰ দিম সকলোকে আৰু কেছো ৰেজিষ্টাৰ কৰিম তাৰ পিছত আমি কাইলৈ বিচাৰি যাম বাৰু হ'বনে আপুনি এতিয়া গৈ থাকক আৰু চিন্তা নকৰিব বেছি আমি আছো নহয় কোৱা তোহাটোৰ ভিতৰলৈ সোমাই লৈ যা মই গাড়ীখন অকণমান আগত পাৰ্ক কৰি আহো অকে তই চিন্তা কৰিব নালাগে মই বছৰ ওচৰত একদম ঠিক ঠাক পাই দিম যা যা তই পাৰ্ক কৰি আহ ঐ ভোলা ভুল মনে মনে পলাই যাওঁ অৰিখন দেখিছিলি নহয় যদি পলাবলৈ চেষ্টা কৰ তহঁতক কাটি শেষ কৰিব তহতে চালাত টানি নিনিলে নেযাওৱেই আহ ইমান দূৰে নাটানিব দুখ পাইছো কাৰণে চুৰিখন ওলাব লাগিব নিজে নিজে সোমাবি তহঁতে ধনীয়াকে কৈছো মৰমত কৈছো এটা এটাকৈ গোফাত সোমাই যা নহলে এইখন মোৰ হাতত দেখিছ নহয় কি হব গমটো পাইছোৱে সোমাই যোৱা মইনাহত এণ্ড গুড গাৰ্লছ এইবাৰ পইচাটো অকণমান বেছিকৈ পাম নেকি পাঁচটা লৰা ছোৱালী দিবলৈ পাৰিলো থাকোৰে খোৱা অকল পইচা দিলে হব নেকি মালটো খাবলৈ দিব লাগিব নহয় গম পাইছা নাই আৰে বছ কবি আকৌ গধূলি একেলগে বহিম আৰে বচে দিবই লগতে বহেই দেখোন সদায় কি চিন্তা কৰিছ বল বল এতিয়া সেইফালে যাওঁ অকণমান বহুত সিহঁতৰ হালা গোলা শুনি কাণ পকি গল মোৰ সঁচাকৈয়ে বৰ ডাঙৰ কথা হৈছে দেই কোন পেনাই কেনেকৈ আৰম্ভ কৰো ধৰিবই পৰা নাই মই সিহঁতক কত বিচাৰি গলে পাম বাৰু ধৰে সময় আৰু ছাৰ কিবা খবৰ পাইছেনে এই ৰ'বচোন কেছ অলৰেডি ৰেজিষ্টাৰ হৈ গৈছে মোৰ লগত গলে মই ভালেই পাওঁ মোক বিচৰা সহায় কৰক সকলোৱে